Hello friends, আপোনালোকে চাই আছে YouTube channel m79advice. আজি মই আপোনালোকৰ কাৰণে লৈ আহিছো ইণ্ডিয়াৰ ইলেক্ট্ৰিক এসেসৰিজৰ ট্ৰাস্টেড কোম্পানী গোল্ডমেডালৰ এক্সটেনশন কৰ্ড। গোল্ডমেডাল কোম্পানীটোৱে বহুত ইউনিক আৰু ষ্টাইলিশ প্ৰডাক্ট বনাই। আপোনালোকে ভিডিঅ'টো দেখিছেই। মই তাৰে ভিতৰত গোল্ডমেডাল ডিজেল মডেলৰ এটা এক্সটেনশন কৰ্ডৰ আনবক্সিং আৰু ৰিভিউ কৰিবলৈ চেষ্টা কৰিছো। ভিডিঅ'টো শেষলৈকে চাব। আহক আজি ভিডিঅ'টো আৰম্ভ কৰো আৰু লুক ওয়াইজ দেখিবলৈ কেনেকুৱা হয় আমি চাই লওঁ। এইটো হৈছে আজি প্ৰডাক্টৰ বক্স পেক। ওপৰত গোল্ডমেডালৰ ব্ৰ্যান্ডিং আছে আৰু তলত সৰুকৈ লেখা আছে সুইচেছ এণ্ড সিস্টেম আৰু তলত লেখা আছে এভেইলেবল ইন 2-pin switch 5 meter cable and master switch 3-pin with 4 meter cable and master switch. বক্সটোৰ ফ্ৰণ্ট সাইডত লেখা আছে গোল্ডমেডাল সুইচেছ এণ্ড সিস্টেমছ ডিজেল মডেল হয় এক্সটেনশন কোড বুলি লেখা আছে আৰু আপোনাৰ তলফালে ইয়াত লেখা আছে পাৱাৰ ইট অন পাৱাৰ ইট উইথ ষ্টাইল। আৰু আপোনালোকে দেখিবলৈ পাইছে এটা ধুনীয়া ষ্টাইলৰ এক্সটেনশন কৰ্ড পেকেটৰ ভিতৰত আছে আৰু সাইডত সৰুকৈ লেখা আছে আপোনাৰ কম্পেটিবল উইথ অল প্লাগ ৱৰ্ল্ড ওয়াইড। আৰু বক্সটোৰ সাইডত লেখা আছে আপোনাৰ কাৰ্ভ প্লাস বুলি আৰু কিছুমান সৰু সৰু পইণ্ট লেখা আছে। ইয়াত এটা লেখা আছে ইণ্টাৰনেশ্যনেল সকেট ইউজ এৰাউণ্ড দ্য ৱৰ্ল্ড আল্ট্ৰা স্মুথ ৰটেশ্যন আৰু ডিজাইন ফৰ আপোনাৰ কম্পিউটাৰ টেলিভিছন মিউজিক সিস্টেমত আপুনি ইয়াক ব্যৱহাৰ কৰিব পাৰিব আৰু কিছুমান সেফটি প্ৰিকশ্যন ইয়াত লেখা আছে। আপোনালোকে এইটো পঢ়ি ল'ব পাৰিব। আৰু এইটো সাইডত লেখা আছে আপোনাৰ গোল্ডমেডাল ব্ৰ্যান্ডিং আছে আৰু ইয়াত আপোনাৰ লেখা আছে ডিজেল 2-pin 5 meter কেবল ম্যানুফ্যাকচাৰ ডেট লেখা আছে 1019 প্ৰডাক্ট কোড লেখা আছে ৰেটেড ভোল্টেজ লাগিব আপোনাৰ 240 ভোল্ট এসি তাৰপিছত ওয়েটটো হৈছে আপোনাৰ 351 গ্ৰামছ কোৱান্টিটি এটা আৰু এমআৰপি আছে 372 আৰু তলফালে লেখা আছে আপোনাৰ ম্যানুফ্যাকচাৰ কোড আছে হেতু লেখা আছে তাৰ এড্ৰেছ আছে আৰু যদি আপোনালোকৰ কিবা ইস্যু আহে তেনেহলে ইয়াত এটা কমপ্লেইন নম্বৰ দিয়া হৈছে মানে টোল ফ্ৰী নম্বৰ দিয়া হৈছে। আপোনালোকে ডাইৰেক্ট এই নম্বৰটোত ফোন কৰি পেলাই কিবা ইস্যু থাকিলে আপোনালোকে সেই কথাখিনি ক'ব পাৰিব। আহক এতিয়া বক্সৰ পৰা বাহিৰলৈ উলিয়াই পেলাই লুক ওয়াইজ দেখিবলৈ কেনেকুৱা হয় এবাৰ চাবলৈ চেষ্টা কৰোঁ। এইটো হৈছে আজি প্ৰডাক্টটো গোল্ডমেডাল এক্সটেনশন কৰ্ড ৰেড আৰু হোৱাইট কম্বিনেশ্যন হয়। লুক ওয়াইজ আপোনালোকে দেখিবলৈ পাইছে এটা বহুত ধুনীয়া এক্সটেনশন কৰ্ড আপোনালোকে ইউজ কৰি ভাল পাব। ইয়াত দুটা 2-pin টপ খাব মানে 2-pin টপ ইউজ কৰিব পাৰিব আৰু এটা আপুনি 3-pin টপ ইয়াত ইউজ কৰিব পাৰিব। এই প্ৰডাক্টটো আপোনালোকে ইণ্ডিয়াৰ বাহিৰতো যদি লৈ যায় তেনেহলে ইয়াক আপোনালোকে ইউজ কৰিব পাৰিব কাৰণ ইয়াত ৱৰ্ল্ড ওয়াইড যিখিনি টপ আছে সকলোখিনি টপ ইয়াত ধুনীয়াকৈ ব্যৱহাৰ কৰিব পাৰিব। আৰু সাইডত আপোনালোকে পাই যাব এটা অন অফ সুইচ যেতিয়া আপুনি ইয়াক অন কৰিব তেতিয়াহলে এই এলইডিটো জ্বলি যাব আৰু বেক কালাৰটো আপোনাৰ হোৱাইটত আছে আৰু ইয়াত আপোনাৰ গোল্ডমেডালৰ ব্ৰ্যান্ডিং আছে আৰু ৰেড আৰু হোৱাইটৰ কম্বিনেশ্যনৰ কাৰণে ইয়াৰ লুকটো দেখিবলৈ আৰু ভাল লাগিছে। এইটো হৈছে 2-pin টপ এটা হেভি কোৱালিটি 2-pin টপ দিয়া হৈছে যেতিয়া আপুনি ইয়াক প্লাগ ইন কৰিব তেতিয়া এই এলইডি লাইটটো জ্বলি যাব। মই অকণমান ওয়াৰডাল উলিয়াই পেলাই দেখাবলৈ চেষ্টা কৰিছোঁ। এডাল হেভি কোৱালিটি ওয়াৰ দিছে 2-pin টপটো হেভি কোৱালিটি 2-pin টপ দিয়া হৈছে ইয়াত। আহক এতিয়া মই এই এক্সটেনশন কৰ্ডটো কাৰেণ্টত লগাই পেলাই আপোনালোকক অন কৰি দেখাইছোঁ। এই এলইডি ইণ্ডিকেটৰটো অলপ ফ্লাকচুৱেট হোৱা দেখিবলৈ পাইছে সেইটো কেমেৰাটোৰ কাৰণে হৈছে। বহুত ভাল আৰু ষ্টাইলিছ এক্সটেনশন কৰ্ড হয় আপোনালোকে ডেইলি ইউজত ইয়াক ইউজ কৰিব পাৰে।